নমস্কাৰ বন্ধুসকল, মোৰ ডি আৰ এছ পিক ফাৰ্ম চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত আপোনালোকে চাই থাকিব, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই আজি মোৰ গাহৰি পোৱালিকেইটাক আইৰণৰ ইনজেকশ্যন দিম, আপোনালোকে চাই থাকিব মই কিমান এম এল দিওঁ। আৰু মোৰ গাহৰিকেইটা ইনজেকশ্যন দিলে গোটেইকেইটা একেলগে, তাৰ এটা মই ক্ৰিপ বক্স বনাইছোঁ সৰুকৈ, সেই ক্ৰিপ বক্সটোও চাই ল'ব আপোনালোকে। এইটো মোৰ ক্ৰিপ বক্সটো, গাহৰি পোৱালিকেইটা ইয়াত আনি ৰখাই দিম। তাৰপিছত মই ইয়াৰ পৰা বিজি দি এটা এটাকেইটাই উলিয়াই দি থাকিম, যে নহ'লে বেজী দিয়াকৈ দি পাম, না ইনজেকশ্যন দিয়াকৈ দি পাম, এইটো গতিকে তাৰপৰা ওলাই দি থাকিম। আপোনালোকে চাই থাকিব এইকেইটা পোৱালিকেইটা। এইটো হৈছে আইৰণ ইনজেকশ্যন, এইটো এটা মাক। গতিকে মোৰ নিজৰ ফুলত মই পোৱালি কমকৈ পালোঁ, এইটোৱে মাত্ৰ দুইটা দিছে, এইটো দিছে পাঁচটা, টোটেল হৈ গ'ল সাতটা নিজৰ ফুলত হৈছে। এতিয়া চাওঁ, তেতিয়া বাৰু আইৰণ ইনজেকশ্যন মাৰোঁ। সৰু পোৱালি গাহৰি এইটো মানে ইয়াৰ নিৰ্দিষ্ট এইটো অকণমান কাটি লৈছোঁ যাতে ভালকৈ দিব পাৰে। এইটো 0.5 ml দিছোঁ, এতিয়া মই মাৰিম। Oh, my God.
সম্পূর্ণ দিয়া হয়ে গেল আয়রন ইঞ্জেকশন বলে চলো এটা মাকে ইয়ার পলে এটা এলাহে এলা আহে গোটেই গাখীর খায় এইটো ক্রিপ বক্সটো পিছলে ভালকৈ বনাম আপোনালোকে ক'ব এইটো কেনেকুৱা হৈছে পিছলে নিশ্চয় ভালকৈ বনাবলৈ চেষ্টা কৰিম এনে থুলমূলকৈ বনাইছোঁ আৰু ভিডিঅ'টো আপোনালোকে সকলোৱে নিজ আমাৰ গাহৰি পালক সকলোলৈ শ্বেয়াৰ কৰিব সকলোৱে যাতে পায় আৰু মোৰ গাহৰি ফাৰ্মখনো কিমান কম খৰচত আপোনালোকে দেখিবলৈ পাইছে সকলোৱে কম খৰচত বনাব পাৰিব আৰু মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ নাপাহৰিব ধন্যবাদ।